নমস্কার পরেশ অসম আনকাট এই বিশেষ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছো স্টুডিওত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া এনে প্ৰবাসী চৰকাৰ গঠন কৰিব পরেশ বৰুৱা আৰু আন আন উগ্ৰপন্থী সংগঠনে মিলি পরেশ অসমৰ হৈতে আমি টেলিফোনিক বাৰ্তালাপত মিলিত হৈছিল আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাই বহুকেইটা প্ৰশ্ন তেওঁৰ সন্মুখত উত্থাপন কৰিছিল পেঙেৰী ঘটনাৰ পাছত যিহেতু অধিক স্পৰ্শকাতৰ হৈ পৰিছে এই বিষয়সমূহ আৰু সেই বিষয়সমূহ সন্দৰ্ভতেই নিউজ এইটিনে এক্সক্লুচিভলি পরেশ অসমৰ পৰা জানিবলৈ চেষ্টা কৰিছিল আঠটা প্ৰশ্ন আমি তেওঁক শুনিছিলোঁ প্ৰথম প্ৰশ্নটো আছিল যে বৰ্তমান আপোনালোকে কেনেধৰণে পদক্ষেপ গ্ৰহণ কৰিব বা কি কি কৰিবলৈ বিচাৰিছে আপোনালোকৰ মূল উদ্দেশ্য কি প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিছিল পরেশ অসমে আমি আগবঢ়াইছো কেইটামান বিশেষ প্ৰতিবেদন এই সন্দৰ্ভত শেহতীয়াকৈ যিটো ঘটনা উজনি অসমৰ তিনিচুকীয়াৰ পেঙেৰীত সংঘটিত হৈ গ'ল এম্বুছৰ ঘটনা আপোনালোকে ইতিমধ্যে দায়িত্ব স্বীকাৰ কৰিছে আচলতে বহুতেই এই মুহূৰ্তত নিৰাপত্তা বিশেষজ্ঞসকলে ক'ব বিচাৰে যে শক্তি প্ৰদৰ্শনৰ বাবে আপোনালোকে এই ঘটনাটো কৰিছে আৰু চীনৰ প্ৰত্যক্ষ নহ'লেও পৰোক্ষ হেঁচাত আপোনালোকে এই ঘটনাটো সংঘটিত কৰিছে বুলি বহুতে ক'ব বিচাৰে নতুন ছাত্রতে আমি কবলে বিচাৰিছো যিসকল এই বিষয়টোৰ ওপৰত আমাৰ অনুষ্ঠিত যিটো সামৰিক অভিযান অভিযানটোৰ পিছত বহুতে বহু ধৰণৰ মন্তব্য কৰাটো স্বাভাৱিক আৰু সেইসকল যিসকলে মন্তব্য কৰিছে আলফাবেটৰ আজিলৈকে ভাল অধ্যয়ন নকৰাকৈ এই মন্তব্য ত্যাগ কৰিছে আৰু কৰাৰ কাৰণে হয়তো তেখেতসকলে এনেই চালে বেৰে কোবাই নিজৰ মেধা ভিত্তিটো থ্ৰ কৰিবৰ কাৰণে তেখেতসকলে এই ধৰণৰ কমেণ্টবিলাক দি আছে বা যেতিয়ালৈকে অসম স্বাধীন নহয় সাৰ্বভৌম ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠিত নহয় তেতিয়ালৈকে এই সংগ্ৰাম চলি থাকিব ইয়াত শক্তি প্ৰদৰ্শন কৰা নকৰা প্ৰয়োজন বা এই বিষয়ে আহি নপৰে সেইকাৰণে তেখেতসকলে ভুল ধৰণে ব্যাখ্যা মানে জনগণৰ ওচৰত দাঙি ধৰিবলৈ বিচাৰিছে তেওঁ মাত্ৰ নিজৰ মেধা ভিত্তিটো শ্ব' কৰিবলৈ বিচাৰিছে পরেশ বৰুৱাই স্পষ্ট ৰূপত কৈছে যে শক্তি প্ৰদৰ্শনৰ কোনো প্ৰয়োজনেই নাই তেওঁলোকৰ শক্তি আছে আৰু পেঙেৰীৰ এই এম্বুছৰ ঘটনাটো UNLFW কৰকমে একেদৰে বা একগোট হৈ পেলাই সংঘটিত কৰিছিল কিন্তু কেনেধৰণে একগোট হ'ল বা একত্ৰিত হ'ল UNLFW আৰু কৰকম সেই সন্দৰ্ভতো আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাই প্ৰশ্ন উত্থাপন কৰিছিল উত্তৰত কি ক'লে শুনো আহক দ্বিতীয়টো কথা প্ৰথমবাৰৰ বাবে UNLFW আৰু কৰকম মণিপুৰৰ যি পাঁচটা সংগঠনৰ উমৈহতীয়া মঞ্চ দুইটা উমৈহতীয়া মঞ্চ একগোট হৈছে আৰু এম্বুছটো সংঘটিত কৰিছে আৰু অনাগত দিনত এনেধৰণৰ এম্বুছ বা আক্ৰমণ চলিব এতিয়া কথাটো হ'ল UNLFW আৰু কৰকমৰ মাজৰ বুজাবুজিটো কেনেধৰণৰ মধু সম্পৰ্ক কিছু না কিছু আমি আমাৰ লেফ্ট আঞ্চলৰ যিসকল স্বাধীনতা সংগঠন সকলোৰে মাজত আমাৰ সমন্বয় গঢ়িবৰ কাৰণে প্ৰতিদিনে আমি চেষ্টা কৰি আহিছো ইয়াৰ ফলো পাইছো আৰু এই কথাটো সকলোৱে উপলব্ধি কৰিছে যে ভাৰতীয় উপনিবেশ শাসক গোষ্ঠী বিভিন্ন স্থলেৰে বলে কৌশলে আমাৰ যিটো লেচা অঞ্চলৰ যিটো ঐক্য ঐতিহ্যভাৱে যিটো ভাতৃত্ববোধ তাতো কেতিয়াবা মানে চিনি থানবান কৰিছে এই থানবান কৰাৰ পৰিপ্ৰেক্ষিতত কোন পক্ষ লাভৱান হৈছে কোন লেচা অঞ্চলত থকা কি কয় স্বাধীনতাকামী সংগঠন লাভৱান হৈছে না আমাৰ জনগণ লাভৱান হৈছে না ভাৰতীয় উপনিবেশ শাসকগোষ্ঠী লাভৱান হৈছে এই মুহূৰ্তত লাহে লাহে কিন্তু এই লেচা অঞ্চলৰ যিসকল স্বাধীনতা সংগ্ৰামী সংগঠনবিলাকৰ লগতে নেতা বা সদস্যসকলে উপলব্ধি কৰিবলৈ ধৰিছে যে আমাৰ ঐক্য অবিহনে আমি ভাৰতীয়সকলৰ ওচৰত ভাৰতীয় উপনিবেশ শাসক গোষ্ঠীৰ ওচৰত চিৰকালেই দাসত্ব হৈ থাকিব এই কথাটো উপলব্ধি কৰিছে আৰু উপলব্ধি কৰাৰ পৰিপ্ৰেক্ষিততে আমিও চেষ্টা কৰিছোঁ আজি চেষ্টা কৰিছোঁ যে আমি সকলো মানে বুজি পাইছোঁ তো আপোনালোকে জানে যে
হায়ার সেকেন্ডারি বিশেষ করে উচ্চ মাধ্যমিক উচ্চ মাধ্যমিক বিদ্যালয় পাঠ্যক্রম একটা আছে যে উই আর নট অ্যাফ্রেড টু ডাই ইফ উই ক্যান অল দা রিভলিউশনারি ব্রাদার্স ওয়েস্টার্ন রিজন ব্রাদার্স বি টুগেদার এই কথাটো উপলব্ধি কৰিছে আৰু আমি যিটো যোৱা 19 তাৰিখে যিটো সামৰিক দেশৰ সামৰিক অভিযান চলালো তাৰে এইটো আমি জনগণৰ ওচৰলৈ আৰু আমাৰ বিভিন্ন যিসকলৰ সংকীৰ্ণতাবাদ বুলি আজি অসমতে হওক বিভিন্ন ধৰণে নেহৰু নেচনেলিজিম প্ৰেক্টিচ কৰিবলৈ বিচাৰিছোঁ আমাৰ বৰ অসমত বিভিন্ন ভাৰত বহুণীয়া জাতি জনগোষ্ঠীৰ মাজত বিভেদ সৃষ্টি কৰিছে বিভিন্ন আন্দোলনৰ নামত বিভিন্ন ছেপাৰেশ্যনৰ নামত এই এটা মেছেজ দিব বিচাৰিছোঁ আমি এই ধৰণে ক্ষুদ্ৰ ক্ষুদ্ৰ হৈ থাকিলে যে আমাৰ কি অৱস্থা হ'ব অসমৰ নহয় গোটেই সমগ্ৰ ৱেষ্ট অঞ্চলৰ যিসকল আমাৰ জাতি জনগোষ্ঠী আছে আমাৰ যিটো ককাইভাৰ আছে যিসকলে ভাৰতীয় উজনি শাসকগোষ্ঠীৰ দ্বাৰা নিপীড়িত হৈ আছে বছৰ বছৰ টিকেট টিকেট এইসকলে এইসকলৰ কাৰণে এটা এটা উপযুক্ত এটা মানে নিদৰ্শন হ'ব বুলি আমি এই পদক্ষেপটো লৈছোঁ আৰু তাৰ ভিত্তিতেও ইউএনএফ দপ্তৰ জন্ম হৈছে আৰু এই ভিত্তিৰ পৰা ক্ৰমান্বয়ে আগবাঢ়ি গৈ আছো সেইটো কাইলৈ নহ'লে পুৰণি আমাৰ এটা সম্পূৰ্ণ এটা কংক্ৰিট ফৰ্মত এই বা সংগঠনটো ইউএনএফ দপ্তৰ বহু প্ৰভাৱ ঘটিব বিভিন্ন কাম কাজত সেইটো আমি আশা কৰিছোঁ আমি ঐক্যবদ্ধ হৈছো আমি মৰিবলৈ ভয় নকৰো ইয়া পৰেশ অসমৰ ভাষ্য স্পষ্ট ৰূপত এইখিনি কথা তেওঁ উল্লেখ কৰিছে আমাৰ সাংবাদিকৰ সন্মুখত কিন্তু দেশান্তৰিত চৰকাৰ গভৰ্ণমেণ্ট ইন এক্সাইল এই সন্দৰ্ভতো আমি প্ৰশ্ন উত্থাপন কৰিছিলোঁ পৰেশ অসমৰ সন্মুখত দেশান্তৰিত চৰকাৰ গঠন কৰিবলৈ আগবাঢ়ি আছে পৰেশ বৰুৱাৰ নেতৃত্বত এই আটাইকেইটা উগ্ৰপন্থী সংগঠনে কি কৈছিলে এই সন্দৰ্ভত তেওঁ আগবঢ়াইছোঁ আপোনালোকৰ বাবে দেশান্তৰিত চৰকাৰ আপোনালোকে ইউএনএফ ডব্লিউ কম মোটামুটি একগোট হৈছে আপোনালোক উমৈহতীয়া দুইটা মঞ্চ এতিয়া দেশান্তৰিত চৰকাৰ সন্দৰ্ভত যিটো আপোনালোকৰ প্ৰস্তাৱিত সেই সন্দৰ্ভত আপুনি কি কওঁ দেশান্তৰিত যিটো চৰকাৰ আমি গঠন কৰাৰ পৰিকল্পনা কৰিছো কৰি আছো জটিল বিষয়বস্তু আৰু এইকাৰণে আমি পুংখানুপুংখভাৱে প্ৰতিটো দিশেও ইয়াত চালি যাই চাব লাগিব আমি লাহে লাহে আগুৱাই আহিছো আৰু বিভিন্ন এংগলত আমি আন্তঃৰাষ্ট্ৰীয় যিবিলাক ৰাজনীতিৰ মূলকোটা ৰাজনীতিৰ ওপৰত যিটো চৰ্চা কৰিছে তেখেতসকলো আমি সময় কৰিবলৈ হ'লে আমি এইটো এৰা এৰি দিয়া বা নগণাত্মক অৱশ্যে বনাম সেইটো দুই এদিন লেট হ'ব পাৰে গৰম হ'ব পাৰে এক্সাইলিং গভৰ্ণমেণ্ট বনাবলৈ হ'লে ইয়াতে বহু বিষয়ে আমাক জনাৰ প্ৰয়োজন আছে আৰু বহু বিষয়ত আমি বিভিন্ন ৰাষ্ট্ৰৰ লগত ঐক্যবদ্ধ হ'ব লাগিব ইয়াৰ পিছত আমি কেনেকৈ ইয়াৰ পৰৱৰ্তীতে আমি গোটেই এটা সংকিত এটা ৰিজাল্ট আমি দিব পাৰিম হয়তো দুই এদিন পৰম হ'ব কিন্তু আমি আগবাঢ়ি গৈ আছো সময়সূচীটো আমিতো আৰু আজি হলে বা আজিয়ে যদি মানে পৰিপূৰ্ণ হয় আৰু বিভিন্ন চালি জাৰি চোৱাৰ পিছত ইয়াত হয় এইটো আমাৰ উপকাৰিতা আছে বিভিন্ন ৰাষ্ট্ৰ হওক বিভিন্ন ৰাজনীতি আন্তঃৰাষ্ট্ৰীয় ৰাজনীতি মানে এনে বিষয়বিষয়সকলে যদি কয় এইটো ঠিক আছে এনেকুৱা হ'ব এনেকুৱা কৰিলে ভাল তেখেতৰ পৰা আমি আলোচনা কৰিব লাগিব আৰু এইটো আলোচনাৰ ভিত্তিতে আৰু আমিও নিজে পৰিপক্ক হ'ব লাগিব যে এক্সাইল গভৰ্ণমেণ্টৰ এখন গভৰ্ণমেণ্ট যদি প্ৰতিষ্ঠা কৰোঁ কি কি বিষয়বিলাক আমাৰ কাৰণে খুব ইম্পৰ্টেণ্ট কি কি বিষয়বিলাক ইম্পৰ্টেণ্ট কেনেকুৱা ধৰণৰ পদক্ষেপ ল'ব লাগিব ইয়াৰ ক'ত দুৰ্বল আছে ক'ত সবলতা আছে এইবিলাক চব জানি উৰি আৰু আমাৰ যিটো ঐক্য ভিত্তি ঐক্য মতামতেৰে আমি এইখন গভৰ্ণমেণ্ট প্ৰতিষ্ঠা কৰিম আৰু কৰাটো খাটাং সেইটো সেইকাৰণে কৈছোঁ যে এতিয়া টাইম ফোন দিব নোৱাৰোঁ আমি বিভিন্ন এংগলত আন্তঃৰাষ্ট্ৰীয় এংগলৰ মানুহৰ লগত এংগলৰ লগত জড়িত থকা ব্যক্তিৰ লগত আমি কথা পাতি আছোঁ আৰু এইটো সময়ত নিশ্চয় ইয়াৰ মানে আহিব ৰিজাল্টটো ভালেই আহিছে বুলি আমি এতিয়ালৈকে ৰিজাল্টটো ভালেই পাইছোঁ বিশ্বৰ শক্তিশালী দেশসমূহৰ এটা সমৰ্থন আপোনালোকে লাভ কৰিছে নেকি নহয় এইটো এইটো যে সমভাৱপূৰ্ণ এইটো মানে শক্তিশালী কথা নহয় ইয়াত দুৰ্বল বা শক্তিশালী যে মানে ইউএনৰ আণ্ডাৰত যিবিলাক দেশ আছে যিসকলে ৰাজনীতি বুজে ভূ ৰাজনীতি বুজে তেখেতসকলৰ যিসকলে ভাৰতৰ বিৰুদ্ধে যিবিলাক মনোভাৱ আছে ভাৰত বিৰোধী মনোভাৱ আৰু যে আমি প্ৰকৃততে ভাৰতে যে প্ৰকৃততে ভুল কৰিছে আমাৰ
ঐতিহাসিক যেটা রাজনৈতিক অধিকার স্বাধীনতার অধিকার এই অধিকার যদি সর্ব পরিচয় মানে বছর বছর দিকে দিকে ধরে আমার নিধন দমননীতি আমার উপর প্রয়োগ হয়ে আছে সেই যিসকল দেশের মুরব্বী রাজনীতি মুরব্বী আমার এই বিষয়টি উপলব্ধি করেছে নিশ্চয় তেখেতসকলের ওপর চাপি আহিব আর আহি আছে আহি আছে আর এই কারণে আমি হয়তো অলপ সময় লব সময় লব পারে এটি কারণ ইয়াত অর্থ নহয় যে আমি ইয়াত মানে বাদ দিই এই পরিকল্পনা বাদ দিই এই প্রশ্ন আহিব নয় আর এই সময় আহিব গতি এদিন অপেক্ষা করবে নালে একে যদিও মই আমার আপনার টাইম ফ্রেমটি দিব দিব বিচরা নাই কিন্তু বেশিদিন অপেক্ষা করবো না পরেশ অসমে এনেদরে বিভিন্ন কথা কৈ গৈছে কিন্তু এটা সময় হৈছে চারি নম্বর প্রশ্নটোর UNNFW আর করকমর সহ একগোট হয়ে এই এম্বুজ সংঘটিত করলে পেঙেরির আক্রমণ সংঘটিত করলে আলফায় ফলত এক ভয়ঙ্কর পরিস্থিতির সৃষ্টি হল কিন্তু তারপরে সেনার অত্যাচার আরম্ভ হয়েছে সেই গাঁও সমূহ যে এক প্রকার আলফা আর অন্যান্য উগ্রপন্থী সংগঠনে মিলি এই ভয়াবহ কাণ্ডটি সংঘটিত করলে তার ফল যে এটা গয়াহে ভোগ করবল হয়েছে এই প্রশ্নের উত্তরত কি কলে পরেশ অসমে আগবাইছো পেঙেরি ঘটনার পাছত সেনার নির্যাতন আরম্ভ হয়েছে বহুকেইজনকে আটক করা হয়েছে মারপিট করা হয়েছে এই গোটেই ঘটনাটোর পাছত দেখা গৈছে যে 90 দশকের সেই ভয়াবহ যে নির্যাতনের দিন সেইগুলো পুনর্জন ঘুরি আছে ইয়ার বাবে আসলে জগরিয়া কোন যে আপনাদের এম্বুজটো কইল আর সাধারণ মানুষখিনি হারাশাস্তির সম্মুখীন হয়েছে এটি একেবারে একেবারে কথা একেবারে সহজ সরল একটা সমীকরণ এটি উপনিবেশিক শাসক গোষ্ঠীয়ে আমি যেটা আমার ন্যায্যতে দাবি করে আছো সহস্র পন্থায় দাবি করে আছো আমার স্বাধীনতা লাগবে স্বাধীনতার ওপর আলোচনা করবই লাগবে এটি আমার জন্মগত অধিকার আর এটি গণতান্ত্রিক দেশবিলাকে ইয়াক মনাটো প্রয়োজন গণতন্ত্র সেই বিষয়ে আলোচনা বা ইয়াক মীমাংসার পথ আছে মীমাংসা করার পথ আছে কিন্তু ভারতীয়সকলে কোনো এটা পথ নাকি শুদ্ধভাবে না গণতন্ত্র চর্চা করছে না মানে একটা জাতির জন্মগত অধিকার কি কয় সন্মান করছে এটাই পন্থা লৈছে উপনিবেশ যুক্ত শাসক যুক্ত চরিত্র যুক্ত চরিত্র দমন শাসন দমন নিপীড়নের মাধ্যমে মানে এই জন্মগত অধিকার সাবসেক্ট করবর কারণ অহর চেষ্টা করে করে আছে তো 90 দশকের পর 1985-এর পর বা 1983-এর পর যে ধরনের পুলিশ হোক অর্ধারমী হোক তারপরে আর্মি আইলে অহর চেষ্টা করেছে কেবল এটাই হয়েছে অসমক চিরকালে ভারতে অসমের স্বাধীনতাটো ভারতবর্ষক মানে বন্ধ করে রাখবলে বিচারিছে এইটি উপনীতি শাসকের চরিত্র আজি যদি করেছে যদি মানুষে বুঝার প্রয়োজন আছে আমি ন্যায্যতা অসমের জন্মগত অধিকার বিচারিছো হেরুয়া স্বাধীনতা যদি স্বাধীনতা একভাবে লেইছে নীতি আছে পুয়া বা বিস্ফোরণ এই ক্ষেত্রত ভারতীয়সকলে না টেবুলত আহিব বিচারিছে না অন্য মানে গণতান্ত্রিক প্রক্রিয়া ইয়াক সমাধান করবলে বিচারিছে কোনোকে করা নাই বরঞ্চ সেনাবাহিনী মেলি দিছে জনগণ অত্যাচার করব হয়েছে যাতে জনগণে সংযুক্ত মুক্তিবাহিনী মুক্তিবাহিনী যাতে সমর্থন যোগাব নয় সমর্থন যোগাবে যে মানে জনগণক মানে নির্যাতিত নির্যাতন করব অত্যাচার করব রেপ করব গুলিয়াই মারব কিন্তু টেরোরাইজ করছে সন্ত্রাস সৃষ্টি করছে আজি যদি পরিস্থিতি আমি তো আমি তো অসমের গাঁয়ের ভূঁয়ে মানুষ অত্যাচার করে পাওয়া নাই মানুষ রাতে নিশা উঠাই মেলে বিভিন্ন ধরনের অত্যাচার করা কিন্তু মাইনক আনি আমি অত্যাচার করা নাই জেল হাজির রখা নাই এই কথাবিল জনগণের জানা প্রয়োজন আমার পঞ্চমটো প্রশ্ন আছিল যে ভুটান বাংলাদেশের পাছত এবার মিয়ানমারতো আলফাই ভেটি হেরাব নাকি চীনে সেই আশ্রয়স্থল হব নাকি তেওঁলোকৰ বাবে কি কৈছিল পরেশ অসমে আগবাইছো ভুটানত এটা সময়ত আপোনালোকৰ
শক্তিশালী দেশ আছিল সেইটো উৎখাত হল, ভারত সরকারে উৎখাত করলে। তারপর বাংলাদেশ, বাংলাদেশের মোটামুটি বাংলাদেশের সঙ্গে ভারত সরকারে বন্ধুত্বপূর্ণ সম্পর্ক করে আপনার সংগঠনের গরিষ্ঠ সংখ্যক নেতাক গ্রেপ্তার করলে, তারপর আলফার ভেটি মোটামুটি শেষ হল। এটা মিয়ানমার, মিয়ানমারের সঙ্গেও ভারত সরকারে বন্ধুত্বপূর্ণ একটা সম্পর্ক গড়ি তুলছে। এটা কথা হয়েছে যে মিয়ানমারও আপনার নাইকিয়া হব নাকি, চীনত আপনার নতুনকে ভেটি স্থাপন করেছে নাকি? ইউএলএফএ এনেকুৱা বস্তু, ইউএলএফএ তো সলমান হয়ে থাকি সূর্যর দরে, সূর্যর দরে মানে কি কয় মানে সূর্যর যে পোহর কোনো মানে এটা দিকত যদি হেৰি হয় মানে অস্ত যায় অন্য দিকে উদয় হয়। তো ভুল আজি কেনেকুৱা বিষয়, কেনেকুৱা বিষয় আজি বাংলাদেশে হয়েছে বা আমার কোনোবাই হেৰি কৰিছে তাৰপিছত উন্নয়ন ওলাব, সেইমতে সেইমতে পরিকল্পনা থাকে সংগঠন বিলাকৰ। ভূটানত ভাবিছে কোনোবাই শেষ হব, বাংলাদেশ চলে, বাংলাদেশে কোনোবাই শেষ হব, মিয়ানমাৰ কৰিব কোনোবা ওলাব পাৰে, কোনোবা দেশ ওলাব পাৰে যি দেশে নেকি আমাক সহযোগিতা বা সহযোগিতাৰ কাৰণে আগবাঢ়িব পঠাইছে বা জীৱনে আগবাঢ়ি আহিব পাৰে, আহি থকাটো সম্ভৱ স্বাভাৱিক। এইটো ভুল আৰু সকলো ৰাষ্ট্ৰকে ভাৰতে নিজক পকেটত আনিব নোৱাৰে, অনাটো অসম্ভৱ। এইটো ভুল ৰাজনীতি চলি থাকিব পৃথিৱীত যেতিয়ালৈকে এই ৰাজনীতি মানে ভুল ৰাজনীতি থাকিব, এই ভুল ৰাজনীতি গতি থকাটো অতি ডাঙৰ কথা নহয়। যিহেতু আমি টেৰৰিষ্ট নহয়তো, আমি বিপ্লৱী, আমি বিপ্লৱী, নিজৰ মুক্তি মুক্তিৰ বাবে আমি সংগ্ৰাম কৰিছো, এই কথাটো বহু ৰাষ্ট্ৰই বুজিছে। সেইটো কাৰণে আমি সেইটো কাৰণে চিন্তা কৰাৰ কোনো প্ৰয়োজনেই নাই যে বাৰ্মা কাইলৈ ওলাব নোলাব, আৰু নতুন ওলাব আৰু নতুন গৈ থাকিব। যেতিয়ালৈকে আমি স্বাধীন নাপাওঁ তেতিয়ালৈকে বিভিন্ন কলা কৌশলে বা ভূ ৰাজনীতি মানে পৰিস্থিতি পৰিৱেশত আমি আমাৰ সংগ্ৰাম আগুৱাই লৈ গৈ থাকিম, সেইটো তাৰ একেবাৰে 100% সঁচা। আৰু ভূ ৰাজনীতিটো এইটো চলি থাকিব, সেইটোটা খুবেই স্বাভাৱিক। ভূ ৰাজনীতি বিপদ বিঘিনিটো থাকিবই, মা ব্যক্তি ব্যক্তিৰ ক্ষেত্ৰত, সমাজৰ ক্ষেত্ৰত, সংগঠনৰ ক্ষেত্ৰত, ৰাষ্ট্ৰৰ ক্ষেত্ৰত বিপদ আহিবই। বিপদ বিপদ আহিলে বিপদ মানে বিপদৰ লগত ধৈৰ্য সহকাৰে একদম মোকাবিলা কৰিবলৈ হ'লে আপুনি এই ভূ আমি যিহেতুকে ভূ ৰাজনীতি সোমাই লৈছো আৰু ভূ ৰাজনীতি এই কথাবিলাক জানিলে আমি তাক সম্ভাৱনা সহজ হৈ পৰে। মই সেইকাৰণে আগতীয়াকৈ কথা কৈ মানে অৱগত কৰিছোঁ ভূ ৰাজনীতি বিষয়টো এনেকুৱা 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 হ'ব। আজি কোনোবাই ৰাজনীতিৰ বঁটাটো পাইছো বা কোনোবাত কোনোবা এখন কান্তি ভূপেনে বা পটাইছে আমাক সমৰ্থন দিছে, হয়তো কাইলৈ উলিয়াবও পাৰে, কিন্তু অন্য এখন আকৌ আগবাঢ়ি আহিব। এইকাৰণেই কৈছো তিনি ল'ব নোৱাৰে, সেইটো মানে ইউএনৰ আণ্ডাৰত থকা দেশবিলাকক ভাৰত নহয়, ভাৰতৰ মানে ৰাজনৈতিক কলা কৌশল সন্তুষ্ট নহ'ব নহ'ব স্বাভাৱিক। এয়ে কয় ভূ ৰাজনীতি, সেইটো কাৰণে আমি চিন্তা কৰা প্ৰয়োজন। কিন্তু হয় আমাৰ কাৰণ বিপদ আহিব পাৰে, সমস্যা আহিব পাৰে, সেইটো আহি আছে, কিন্তু সাহসেৰে ধৈৰ্যৰে আৰু যিটো আমি ৰাজনীতিক দক্ষতাৰে আমি ভূ ৰাজনীতিক দক্ষতাৰে আমি তাক মোকাবিলা কৰিব লাগিব আৰু মোকাবিলা কৰিব পাৰিম বুলি আমি কিহ'ব। আমি সন্ত্রাসবাদী নহয়, আমি বিপ্লবী, এয়া পরেশ অসমৰ ভাষ্য। এটা সময় হৈছে 6 নম্বৰ প্ৰশ্নটোৰ। আমি সুধিছিলোঁ তেওঁক যে অর্থ সংকটত ভুগিছে নেকি আলফা, নৰেন্দ্ৰ মোদীৰ নতুন মুদ্ৰানীতিয়ে প্ৰভাৱ পেলাইছে নেকি উগ্ৰপন্থী সংগঠনটোত, কি কলে তেওঁ? নরেন্দ্র মোদী সরকারে শেহতিয়াকৈ নতুন মুদ্রা নীতি গ্রহণ করলে, 500 টকীয়া 1000 টকীয়া নাইকিয়া করলে। এতিয়া কথা ওলাইছে যে আপনার বিপদত পড়ছে, যখন জঙ্গলত আছে আলফা স্বাধীন, NDAP, NSN, খাপলাং, যখন আছে উত্তর পূবর সকল যখন সংগ্রামত অবস্থাত আছে জঙ্গলত, সকলো বিপদত পড়ছে। যিকোনো সহস্র মুক্তি সংগ্রামী সংগঠন এইবিলাকে কোনো কাৰাপশ্যন, কাৰাপশ্যন ভাৰতীয় কাৰাপশ্যনৰ পদ্ধতিতে নাইতো, কাৰাপশ্যন কৰিবলৈ অৱকাশ কৰে। আৰু আমিতো কাৰাপশ্যন ভাৰতীয় প্ৰশাসনীয় কোনো এটা অৰ্গেনৰ আমি জড়িত নহয়, কাৰাপশ্যন দান বৰঙণি মুক্ত হৈছে আৰু সেইখিনি আমাৰ যিটো খাবৰ কাৰণে বিভিন্ন থাকেতো দৈনিক দিন আমি এই কৰোঁ, সেইটো আমিয়ে কি কৰিছোঁ। আমাৰ আমি যাক চিন্তা কৰিবলগীয়া নাই, আমাৰ যে মানে ভাবিছোঁ এটা বৰ কিন্তু জনগণ আছে, জনগণ যেতিয়ালৈকে অসমত জনগণ থাকিব, জনগণৰ মৰম চেনে আমাৰ লগত থাকিব, সেইটোৱে আমাৰ এই দি এটকা হওক, দুটকা হওক, এপইচা হওক,
তাহলে আমি চলিগুলো পাই আমার নিজের ভিন্নতা আছে আমার চলাব আমি কাজ কিন্তু লিপ্ত হওয়া নাই মানে ভুল করেছি আমার পড়াধন আছে বহু টাকা রিজার্ভ করে দিচ্ছে আমি কোর ধ্বংস আজি এই বস্তুটো আজিটো মানে আজি 500 টকীয়া বছৰে যদি হঠাৎ পৰিৱৰ্তন হয় ৰোধ দিলা সেইটোতো আৰু ৰাজনীতিৰ চাল এটা ৰাজনীতিৰ চাল কোন লোকচান হ'ব কোনে ইয়াৰ দিব লাগে সেইটোতো ৰাইজে গম পাইছে হাৰান্য খাটি কম হ'লে গম পাইছে সেইটোতো ৰাজনীতিৰ মানে এচামে আজি যিটো কলাধনৰ এইখিনিয়ে উপভোগ কৰিছে ভাৰতীয় প্ৰশাসনৰ যিবিলাক অৰ্গেন আছে প্ৰতিটো অৰ্গেনে কাজ কৰে না মিনিষ্টাৰকে আদি কৰি বা এম পি কে আদি কৰি এম এল এ কে আদি কৰি অভিনেতা আমোলা হওক বিষয়া হওক কোনো এইটো কাজ ইয়াজি যিসকলে কৰিছে হয়তো কংগ্ৰেছী বা ক্ৰাফ্টেড সেইবিলাকৰ পিছে পিছে দিছে সেইবিলাকৰ ওপৰত লাগিছে সেইটো আজি যদি বাকী বিজেপিসকল বা বিজেপিৰ গভৰ্ণমেণ্টৰ যিবিলাক প্ৰভাৱ গোটেই যদি প্ৰকৃততে নৰেন্দ্ৰ মোদীয়ে যদি এটা স্বচ্ছ একেবাৰে নিকা কৰিবলৈ বিচাৰিছে ভাৰতবৰ্ষৰ সকলো কথা ক'ব বিচৰা নাই সদায় যদি নিকা কৰিবলৈ বিচাৰিছে তেতিয়াহ'লে একদম প্ৰথমে কথাবিলাকৰ পৰা আদি কৰি অৰ্গেনবিলাক নিকা কৰিব লাগে আৰু যোনটো অৰ্গেনবিলাক নিকা নকৰি কেৱল মাত্ৰ জনগণক কেৱল মাত্ৰ ৰাজনীতিৰ উদ্দেশ্যত ইউপি ইলেকশ্যনৰ কাৰণে বা পঞ্জাব বা অন্যান্য আগন্তুক যিবিলাক ইলেকশ্যন হ'ব সেইবিলাক যাতে অন্য টকা খৰচ কৰিব নোৱাৰে ইলেকশ্যনত কি এটা এটা কৌশল এই কথাটো সাধাৰণ মানুহে বুজি পোৱা নাই আৰু চাফাৰ কৈছে সাধাৰণ মানুহ অনুদান দিয়ে নিকা কৰি যিবিলাক অনাথ সেইবিলাক টকা আলফাই খাইছে নেকি সেইবিলাক টকা খাইছে ৰাজনীতিৰ নেতাসকলে সেই ৰাজনীতিৰ নেতাসকল কংগ্ৰেছতো আছে বিজেপিও আছে এ বি পিতো অন্যান্য দলতো আছে সেইবিলাক কেনে নধৰে সেইবিলাকৰ ওচৰলৈ কেলে নকৰে এই ধৰণে মূল সলনি কৰি ৰূপাত কৰিব ক্ৰাফ্ট ৰূপাত কৰিব নোৱাৰে ভাৰতবৰ্ষ আনফালে শেহতীয়া এ পি এছ চি কেলেংকাৰী সন্দৰ্ভতো প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে পৰেশ অসমে কেলেংকাৰীক লৈ পেলাই চেয়াৰমেন গ্ৰেপ্তাৰ হৈছে ৰাকেশ পাল মেম্বাৰ সানেদুৰ ৰহমান গ্ৰেপ্তাৰ হৈছে বহু বিষয়া গ্ৰেপ্তাৰ হৈছে বহুকেইজন পলাতক অৱস্থাত আছে এই গোটেই বিষয়টো আপুনি চাগে খুব সম্ভৱতঃ গম পায় এই এ পি এছ চিত টকা লৈ যে নিযুক্তি প্ৰক্ৰিয়া চলিছিল বিগত চৰকাৰৰ দিনচোৱাত এই সন্দৰ্ভত আপুনি কি কব ভাৰতীয় শাসন উপনিৱেশক উঠিলে অসমত যি গভৰ্ণমেণ্ট আছে পৰিচালিত গভৰ্ণমেণ্ট আছে এই গভৰ্ণমেণ্টৰ যিবিলাক অৰ্গেন আছে চব অৰ্গেনটো অৰ্গেনে অৰ্গেনত যিবিলাক বিষয় জৰিয়া আমোলা জড়িত আছে মিনিষ্টাৰ পৰা আদি সেইবিলাক অৰ্গেনবিলাক মিনিষ্টাৰসকলে এজন এজন মিনিষ্টাৰ বা মানে এম পি বা এইবিলাকেতো বিশেষকৈ মিনিষ্টাৰ বা এম এল এবিলাকেতো ষ্টেটবিলাকক মানে পৰিচালনা কৰে আৰু এইবিলাক চবেই পাৰক্ত সেইকাৰণে যে আমোলাৰ পৰা আদি কৰি পুলিচ বিষয়াৰ পৰা আদি কৰি প্ৰশাসনিক বিষয়াৰ পৰা আদি কৰি বা মিনিষ্টাৰ আদি কৰি চবেই পাৰক্ত এনেদৰে সাতটা অতি স্পৰ্শকাতৰ প্ৰশ্নৰ উত্তৰ দিলে পৰেশ অসমে আৰু এতিয়া সবাতকৈ ডাঙৰ প্ৰশ্নটো আমি উত্থাপন কৰিব বিচাৰিছিলো আঠ নম্বৰ প্ৰশ্ন আমাৰ আছিল যদি ভাৰত চৰকাৰে কেনেবাকৈ পৰেশ অসমক সাৰ্বভৌম স্বাধীন অসমৰ আলোচনাৰ বাবে আমন্ত্ৰণ জনায় তেনেহলে তেওঁৰ প্ৰতিক্ৰিয়া কি হ'ব কি ক'লে পৰেশ অসমে শুনো আহক যদি আজিৰ তাৰিখতে পৰেশ বৰুৱা পৰেশ অসম ডাঙৰীয়া আপোনাক যদি প্ৰস্তাৱ দিয়া হয় আপোনাৰ সংগঠনক প্ৰস্তাৱ দিয়া হয় ভাৰত চৰকাৰৰ তৰফৰ পৰা যদি মই পুনৰ কৈছো যদি যে স্বাধীন অসমক লৈ আলোচনা কৰা হ'ব তেতিয়াহ'লে আপোনাৰ তাৎক্ষণিক প্ৰতিক্ৰিয়াটো কেনেধৰণৰ হ'ব স্বাধীন অসমক লৈ মই পুনৰ কৈছো যে যদি সকলো স্বাধীন অসমক যদি আলোচনা কৰে অকল নহয় অসমে এইটো গোটেই অঞ্চলে উৎসাহিত হ'ব
আছিল পরেশ অসম আনকাত অতি তীক্ষ্ণ প্রশ্নবান আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকার স্পর্শকাতর বিষয় আছিল কিন্তু সকলো বিষয়ের উত্তর দিলে পরেশ বৰুৱাই যেহেতু এতিয়া বর্তমান মূর কামরণি হয়ে পড়েছে পরেশ অসম সমগ্র অসমারক্ষীর বাবে সেনাবাহিনীর বাবে ভারত সরকারের বাবে ইয়ারে এই বিশেষ অনুষ্ঠানের পর আমার প্রাঞ্চলে বিদায় লৈছো কিন্তু কিছু সময়ের পশতে দীক্ষিতার সঙ্গে উপভোগ করক ফুটপাথ নমস্কার